নমস্কাৰ বন্ধুসকল, আজি মোৰ বহুত অৰ্ডাৰ আছিলে স্কিন পেইণ্টিঙৰ স্কিনৰ, আৰু সেই অৰ্ডাৰ থকা স্কিনসমূহ এয়া হ'ল। একচুৱেলি মই আজি বহুত দিন ভিডিঅ' ইউটিউবত দিয়া নাছিলোঁ, আজি বহুত দিনৰ মূৰত মই এটা ভিডিঅ' আগবঢ়াইছোঁ। এই অৰ্ডাৰ থকা স্কিনখিনি মই সুন্দৰকৈ এইখিনি পেকিং কৰিলোঁ, আৰু পেকিং কৰি এই স্কিনখিনি মই ডাকঘৰ অৰ্থাৎ পোষ্ট অফিচত পোষ্ট কৰিছোঁ, আৰু সেই যিসকল কাষ্টমাৰে অৰ্ডাৰ দিছিলে সেইসকলে এই স্কিনসমূহ পাই যাব। স্কিনসমূহ এইদৰে অৰ্ডাৰ দিয়ে মোলৈ, চব এইদৰে আপোনালোকে অৰ্ডাৰ দিব পাৰিব। হোৱাটছএপত আপোনালোকৰ পচন্দৰ ডিজাইনটো দি দিব, আৰু আপোনালোকক কি কি লাগিব, কি কি ৰং লাগিব ইয়াত লিখি দিব, আৰু সেই লিখি দিয়া মতে মই সেই এড্ৰেছটো পিন কৰিম, আৰু আপোনালোকে লিখি দিয়া মতে স্কিনখিনি মই হাতেৰে তৈয়াৰ কৰিম, আৰু হাতেৰে তৈয়াৰ কৰি গোটেই বস্তুখিনি মই পেকিং কৰিম, আৰু পেকিং কৰি আপোনালোকলৈ ধুনীয়াকৈ বস্তুখিনি পঠাই দিম। গতিকে আপোনালোকে মোৰ ভিডিঅ'টো চাই যিসকলৰ পচন্দ স্কিন আছে বা ডিজাইন আছে, আপোনালোকে ডিজাইনখিনি মোক স্ক্ৰীনশ্বট মাৰি আপোনালোকে দি দিব পাৰিব। এইদৰে আপোনালোকে মোৰ পৰা স্কিনসমূহ ল'ব পাৰিব, আৰু ইয়াত থকা মোৰ নম্বৰত আপোনালোকে যোগাযোগ কৰিব পাৰিব। নমস্কাৰ।